দেউতা হা মাজনী অলপ বিষটো ভাল পাইছানে? পাইছোঁ দিয়া। জাজুদিয়া ছাৰে যে কৈছিল খোজ কাঢ়িবলৈ, হা আহাচোন অলপ লাহে লাহে খোজটো কাঢ়ো। দিয়া পাৰিম পাৰিম ৰ'বা মাজনী। পাৰিম ন মাজনী? অঁ পাৰিব দিয়া, লাহে লাহে। এইখন ভৰিত বৰ ভাল দিয়া ন মাজনী? ডাক্তৰজনে বৰ ভালকৈ কৰিছে চাগে, সেইকাৰণে অলপ যথেষ্টখিনি আৰাম পাইছোঁ। বৰ ভাল ডাক্তৰ, হস্পিটেলখনো বৰ সুন্দৰ হস্পিটেল, চাফ চিকুণ গোটেইখিনি। Good morning. অঁ Mr. কেনে আছে কওক? গুড মৰ্ণিং ছাৰ। ছাৰ ভাল পাইছোঁ, বহুতখিনিয়ে ভাল পাইছোঁ। আজি থাৰ্ড ডে হ'ল না? আজি থাৰ্ড ডে। আপুনি কওকচোন বিষ ঠিক পালে নেকি ৰাতি? বিষ ছাৰ প্ৰথম দিনাখন অকণমান পাইছিলোঁ, কালিৰ পৰা মোটামুটি ভালেই পাইছোঁ। আপুনি খোৱা খাদ্যটো নৰ্মেলে খাব। হয়। আমাৰতো বেলেগ বেমাৰ নাই আৰু। অঁ নাই। গতিকে আপুনি নৰ্মেল খাব আৰু নেমু খাব আপুনি। অঁ নেমু টেঙা শুকান। খাই যদি ভেজ বা নন ভেজো খাব পাৰিব, মাছ মাংস খালে খাব পাৰিব। সেইকাৰণে আমি মুভমেণ্টবিলাক কৰকচোন যিখিনি পাৰোঁ। ছাৰ মই আগতকৈতো বহুতখিনি পৰা গৈছিলোঁ, আগতে মই এইখিনি পৰাই নাছিলোঁ, এতিয়াতো বহুতখিনি সুবিধা হৈ গ'ল। মেইনলি এইটো জইণ্টৰ, এই জইণ্টটো আপুনি এক্সাৰচাইজখিনি কৰিব লাগিব। আৰু এইটো যদি আপুনি এক্সাৰচাইজ নকৰে এইটো জাম হৈ যাব পাৰে। সেইটো একো ইয়াতে এটা গাৰু লৈ তললৈ দবাব লাগে। মুঠতে আগতকৈ আপুনি ভাল পাইছে ন? ভাল পাইছোঁ বাৰু যথেষ্ট। নাৰ্ছিং কেয়াৰতে এটা আমাৰ একো প্ৰব্লেম নাই নাই নাই, বৰ ধুনীয়া, বৰ মানে একদম মই অতি সুখী। নিশ্চয়। এতিয়া মই আপোনাক এৰিছোঁ আৰু আপুনি কিবা অসুবিধা হ'লে মোৰ লগত যোগাযোগ ৰাখিব। আপোনাৰ ফোন নম্বৰটো মোৰ আছেই, মই আগলৈ জানোৱেই না। গতিকে কিবা অসুবিধা হ'লে আপুনি মোক ফোন কৰিব, মই আপোনাক সহায় কৰিম। হয় তুমি তেখেতৰ যত্ন ল'বা নে? খোৱা খাদ্যটো ভালকৈ যত্ন ল'বা আৰু কিবা অসুবিধা হ'লে আমাৰ লগত যোগাযোগ কৰিবা। ৰিলিজটোতো ছাৰ আজিয়ে হ'ব চাগে? মই অংকুৰক কৈ দিম, আপোনাৰ যিহেতু হেৰি আছে অলপ আপোনাৰ সোনকাল কৰি দিম। ঠিক আছে দিয়ক, থেংক ইউ। অঁ বাইদেউ নমস্কাৰ। মই ইঞ্চুৰেঞ্চ ডিপাৰ্টমেণ্টৰ পৰা আহিছিলোঁ। আপোনালোকৰ এপ্ৰুভেলটো আহিছে, তো দিবলগীয়া বিশেষ নাই আকৌ, গোটেইখিনি এপ্ৰুভেলে আহিছে। এতিয়া যাব পাৰিব আপোনালোকে। ঔষধখিনি আহিছে আমাৰ? অঁ সেইখিনি আহিছে, গোটেইখিনি ভৰাই দিছোঁ তাতে, আহিছে গোটেইখিনি, যাব পাৰিব এতিয়া। ধন্যবাদ। ঠিক আছে, থেংক ইউ। আজি আপোনালোকক ডিচাৰ্জ দিছে না? এইটো ডিচাৰ্জ চামাৰি হয়, বাকী ৰিপৰ্টছখিনি তলত দিয়া গৈছে এইখিনি, আৰু এইটো ডিচাৰ্জ চামাৰি। আপোনাক ছাৰে 3 দিন পিছত মাতিছে, তাৰে মাজত কিবা অসুবিধা হ'লে আহি যাব। আৰু এইটো 1 নম্বৰটো এণ্টিবায়'টিক হয়, দিনত 2বাৰকৈ খাব লাগে, ভাত খোৱাৰ পিছত 5 দিনৰ কাৰণে দিছোঁ। আৰু 2nd নম্বৰটো এইটো গেষ্ট্ৰিক হয়, ৰাতিপুৱা খালী পেটত খাব। আৰু 3 নম্বৰটো এইটো বিষৰ হয়, যেতিয়া পেট বেছি হ'ব তেতিয়া খাব, এনেই নালাগে। ঠিক আছে। আৰু খোৱা লোৱাটো? খোৱা লোৱাটো চব নৰ্মেল খাব পাৰিব, নেমু চেপিও খাব পাৰিব, তেতিয়া ভাল সোনকালে ভালকৈ হৈ যাব। আৰু এক্সাৰচাইজটো সেনেকৈ সদায় কৰিব লাগিব ন? অঁ ছাৰে যেনেকৈ কৈছিলে সেনেকুৱা কৰিব, আৰু ৱাটাৰ লৈ কিনি খোজকাঢ়িব, বাথৰুমত যাব পাৰিব। আৰু পেচেণ্টৰ কিবা অসুবিধা হ'লে ফোন নম্বৰ দিয়া আছে, সেইটো ফোন কৰি ক'লে বুজাই দিব, কৈ দিব। ঠিক আছে, বহুত বহুত ধন্যবাদ। অঁ থেংক ইউ। দেউতা ব'লা, এতিয়া আমাৰ ডিচাৰ্জখিনি হৈ গ'ল, এতিয়া আমি যাব পাৰিম। মাজনী
সাৰথি সদায় ৰাইজৰ সাৰথি হৈয়ে থাকক ন মাজনী বোলা ঘৰলৈ যাওঁ